Hello everyone, স্বাগতম জনাইছো মোৰ ইউটিউব চেনেল ট্ৰেইন উইথ ব্ৰেইনলৈ। আজি আমি আসাম পুলিচ জেইল ওয়ার্ডার আৰু আসাম পুলিচৰ বিভিন্ন ধৰণৰ নিযুক্তি পৰীক্ষাত আহিবলগীয়া গুৰুত্বপূৰ্ণ প্ৰশ্নসমূহ ডিসকাস কৰিম। স্কিপ নকৰাকৈ ভিডিওটো শেষলৈ চাই থাকিব। ফাৰ্স্ট কোৱেশ্চন, In the ancient time, Assam is also known by the name of প্ৰাচীন কালত অসম কি নামেৰে জনা যায়? The correct answer is option A, প্ৰাগজ্যোতিষপুৰ। প্ৰাচীন কালত অসম প্ৰাগজ্যোতিষপুৰ নামেৰে জনাজাত আছিল। Next question, The first film directed by জানু বৰুৱা। জানু বৰুৱাৰ দ্বাৰা পৰিচালিত প্ৰথমখন চলচ্চিত্ৰ কি? The correct answer is option C, অপৰূপা। জানু বৰুৱাৰ দ্বাৰা পৰিচালিত প্ৰথমখন চলচ্চিত্ৰ হৈছে অপৰূপা। Next question, who developed blood group? নিম্নলিখিত কোনে ব্লাড গ্ৰুপৰ আৱিষ্কাৰ কৰিছিল? The correct answer is option B, Carl Landsteiner. Next question, which of the following state was the first to adopt the panchayati raj? ভাৰতৰ কোনখন ৰাজ্যত প্ৰথমে পঞ্চায়ত ৰাজ ব্যৱস্থা প্ৰচলন আৰম্ভ কৰা হয়? The correct answer is option B, ৰাজস্থান। ৰাজস্থানত প্ৰথমে পঞ্চায়তি ৰাজ ব্যৱস্থা প্ৰচলন আৰম্ভ হৈছিল। Next question, which Delhi Sultanate built maximum number of canal? কোন দিল্লী সুলতানে সৰ্বাধিক সংখ্যক খাল নিৰ্মাণ কৰিছিল? The correct answer is option D, ফিৰোজ শাহ তুগলক। ফিৰোজ শাহ তুগলকে সৰ্বাধিক সংখ্যক খাল নিৰ্মাণ কৰিছিল। Next question, Kathakali classical folk dance is related to which state? কথাকলি শাস্ত্ৰীয় লোকনৃত্য কোন ৰাজ্যৰ সৈতে সম্পৰ্কিত? The correct answer is option B, Kerala. Kathakali Kerala ৰাজ্যৰ লগত জড়িত আৰু আন্ধ্ৰ প্ৰদেশৰ লগত কুচিপুড়ি নৃত্য জড়িত। উৰিষ্যাৰ লগত উৰিষ্যি। অসমৰ হৈছে সত্ৰীয় নৃত্য আমাৰ অসমৰ। Next question, which singer is also popularly known as the king of Bihu? নিম্নলিখিত কোনজন গায়কক বিহু সম্ৰাট বুলি কোৱা হয়? The correct answer is option C, খগেন মহন্ত। Under whose guidance the Vrindavani Vastra was woven by Assam weaver? কাৰ নিৰ্দেশত বৃন্দাবনী বস্ত্ৰ অসমীয়া তাঁতীয়ে বোৱাইছিল? The correct answer is option A, শংকৰদেৱ। Next question, during the Quit India movement, Puspalata Das formed dash. ভাৰত ত্যাগ আন্দোলনৰ সময়ত পুষ্পলতা দাসে গঠন কৰিছিল dash. The correct answer is option B, মৃত্যু বাহিনী। ভাৰত ত্যাগ আন্দোলনৰ সময়ত পুষ্পলতা দাসে মৃত্যু বাহিনী গঠন কৰিছিল। Next question, which one is the least densely populated district of Assam? কোনখন অসমৰ আটাইতকৈ কম ঘন বসতিপূৰ্ণ জিলা? The correct answer is option C, ডিমা হাছাও। ডিমা হাছাও হৈছে অসমৰ আটাইতকৈ কম ঘন বসতিপূৰ্ণ জিলা। Next question, which of the following first visited India? নিম্নলিখিত কোনে প্ৰথমতে ভাৰত ভ্ৰমণ কৰিছিল? The correct answer is option B, পৰ্তুগীজ। পৰ্তুগীজসকলে প্ৰথমতে ভাৰত ভ্ৰমণ কৰিছিল। Next question, who was the author of কিতাবুল হিন্দ? কিতাবুল হিন্দ কাৰ দ্বাৰা ৰচিত? The correct answer is option D, আল-বুৰ্নি। কিতাবুল হিন্দ আল-বুৰ্নিৰ দ্বাৰা ৰচিত আৰু আবুল ফজৰে আইনে আকবৰী লিখিছিল। Next question, Ashok learned Buddhism from which Buddhist monk? অশোকে কোন বৌদ্ধ সন্যাসীৰ পৰা বৌদ্ধ ধৰ্ম গ্ৰহণ কৰিছিল? The correct answer is option B, উপগুপ্ত। অশোকে উপগুপ্তৰ পৰা বৌদ্ধ ধৰ্ম গ্ৰহণ কৰিছিল আৰু অশোকে থাৰ্ড বুদ্ধিষ্ট কাউন্সিল কৰাইছিল। ক'ত কৰাইছিল? পাটলিপুত্ৰত থাৰ্ড বুদ্ধিষ্ট কাউন্সিল কৰাইছিল। Next question, smallest coastline is in which state? আটাইতকৈ সৰু উপকূল ৰেখা কোন ৰাজ্যত অৱস্থিত? The correct answer is option D, গোৱা। আটাইতকৈ কম উপকূলীয় অঞ্চল আছে গোৱাত আৰু আটাইতকৈ বেছি কোষ্টলাইন এৰিয়া আছে গুজৰাটত। Next question, where did ঋগবেদিক আৰিয়ানছ লিভ ইন ইণ্ডিয়া? ঋগবেদিক আৰ্যসকলে ভাৰতত ক'ত বাস কৰিছিল? The correct answer is
অপশ্যন চি সপ্ত সিন্ধু এৰিয়া ঋগবেদিক আৰ্যসকলে ভাৰতৰ সপ্তসিন্ধি ঠাইখনত বাস কৰিছিল নেক্সট কুৱেশ্যন which place is not associated with Gautam Buddha নিম্নলিখিত কোন ঠাই গৌতম বুদ্ধদেৱৰ লগত জড়িত নহয় the correct answer is option B পাৱাপুৰী পাৱাপুৰী ঠাইখন গৌতম বুদ্ধদেৱৰ লগত জড়িত নহয় সাৰনাথত গৌতম বুদ্ধদেৱে প্ৰথম উপদেশ দিছিল সাৰনাথত কুশীনগৰত গৌতম বুদ্ধদেৱৰ মৃত্যু হৈছিল আৰু লুম্বিনীত গৌতম বুদ্ধদেৱৰ জন্ম হৈছিল নেক্সট কুৱেশ্যন Which one of the following party was founded by Subash Chandra Bose? নিম্নলিখিত কোন পাৰ্টি সুভাষ চন্দ্ৰ বসুৱে প্ৰতিষ্ঠাপনা কৰিছিল The correct answer is option B forward bloc সুভাষ চন্দ্ৰ বসুৱে প্ৰতিষ্ঠাপনা কৰিছিল কিমান চনত 1939ত আৰু অভিনৱ ভাৰত অপশ্যন সি দিয়া অভিনৱ ভাৰত কোনে ফাউণ্ডাৰ কোন আছিল VD Savarkar. Next question. Which constitutional amendment is referred as mini constitution? কোনটো সংবিধানক সংশোধনীক মিনি সংবিধান বুলি কোৱা হয় The correct answer is option B 42nd amendment. Which park is also share its boundary with Bangladesh? নিম্নলিখিত কোন ৰাষ্ট্ৰীয় উদ্যানে বাংলাদেশৰ লগত সীমা ভাগ কৰে The correct answer is option C সুন্দৰবন ন্যাশনাল পাৰ্ক সুন্দৰবন ন্যাশনাল ৰাষ্ট্ৰীয় উদ্যানে বাংলাদেশৰ লগত সীমা ভাগ কৰে আৰু গিৰ ন্যাশনাল পাৰ্ক ক'ত আছে গিৰ ন্যাশনাল পাৰ্ক আছে গুজৰাটত কিহৰ বাবে বিখ্যাত গিৰ ন্যাশনাল পাৰ্ক এছিয়াটিক লায়নৰ বাবে আৰু পান্না ন্যাশনাল পাৰ্ক ক'ত আছে পান্না ন্যাশনাল পাৰ্ক আছে মধ্যপ্ৰদেশ এমপিত আৰু কেওলাদেও ন্যাশনাল পাৰ্ক আছে ৰাজস্থানত Next question. Who written the book The Theory of Wages? Theory of Wages নামৰ কিতাপখন কোনে লিখিছিল The correct answer is option A J.R. Hicks. Next question. Who is known as Vikramaditya of Kamrup? কামৰূপৰ বিক্ৰমাদিত্য নামেৰে কোন জনাজাত আছিল The correct answer is option B নৰনাৰায়ণক কামৰূপৰ বিক্ৰমাদিত্য বুলি কোৱা হয় আৰু নৰনাৰায়ণে কি মুদ্ৰা চলাইছিল নাৰায়ণী আৰু নৰনাৰায়ণ আছিল কোচবংশৰ শ্ৰেষ্ঠ ৰজা নেক্সট কুৱেশ্যন The first railway line is open in Assam between dash and dash অসমৰ দেশৰ পৰা দেশৰ ভিতৰত প্ৰথমটো ৰেলপথ মুকলি কৰা হৈছিল The correct answer is option D ডিব্ৰুগড় and Margarita next question The first medical college was formerly known as অসম চিকিৎসা মহাবিদ্যালয় পূৰ্বতে কি নামে জনাজাত আছিল The correct answer is option A Berry White Medical School. Bajrang Punia is associated with which game? Bajrang Punia ki khelor logot jorito The correct answer is option B wrestling. Bajrang Punia kusti khelor logot jorito Brahmaputra is the dash longest river in world. Brahmaputra pithibir kiman nong dighol nodi The correct answer is option A 15th. Thank you everyone. Amar video to jodi apnalokor bhal lagise please like share aru subscribe koribo amar YouTube channel ti.